আপুনি কেতিয়াবা ভাবি চাইছেনে পুৰুষৰ কাপোৰত বুটামটো সোঁফালে আৰু মহিলাৰ কাপোৰত বুটামটো বাওঁফালে কিয় থাকে? ইয়াৰ কাৰণটো হৈছে আগৰ দিনত যেতিয়া পুৰুষে কাপোৰ পিন্ধিছিলে তেতিয়া তেওঁলোকে বেছিভাগ সোঁহাতখনি ইউজ কৰিছিলে আৰু বহুত মানুহে সোঁহাতখনি ইউজ কৰে, সেইকাৰণে সোঁফালে দিছিলে। আৰু মহিলাসকলক আগৰ দিনতে কোনোবাই কাপোৰ পিন্ধাওঁতে সহায় কৰিছিলে যাতে তেওঁলোকৰ অসুবিধা নহয়, সেইকাৰণে মহিলাসকলৰ বাওঁফালে বুটামটো দিয়া হয়। ভিডিঅ'টো কেনেকৈ লাগিলে কমেণ্ট কৰি নিশ্চয় জনাব। ধন্যবাদ।